লৈ আহিছোঁ আপোনালোকৰ মাজত কেইটামান গুৰুত্বপূৰ্ণ বাতৰি লৈ। তো খুবেই গুৰুত্বপূৰ্ণ, ভিডিঅ'টো অলপ স্কিপ নকৰিব আৰু যদিহে আমাৰ চেনেলটো প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিব, এনেকুৱা ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। যে আজিৰ প্ৰথমটো খবৰে হৈছে যে আজি 5 আগষ্ট 1679 খ্ৰীষ্টাব্দৰ আজিৰ দিনটোতে অসমৰ ইতিহাসত সংঘটিত হৈছিল এক কৰুণ ঘটনা। দেশ আৰু জাতিৰ বাবে আজিৰ দিনটোতে 10,000 অসমীয়াই মোগলৰ হাতত প্ৰাণ বিসৰ্জন দিছিল। যে দলিবাৰীৰ ওচৰৰ আলাইবা নামৰ পথাৰত আহোম সেনাপতি মহাবীৰ লাচিত বৰফুকনৰ নেতৃত্বত মোগল সেনাপতি ৰাম সিংহৰ মাজত হৈছিল তয়াময়া ৰণ। এই ৰণত মোগলৰ হাতত প্ৰাণ হেৰুৱাইছিল 10,000 অসমীয়া সৈনিকে। যে দেশ আৰু জাতিৰ বাবে আলাইবা ৰণত প্ৰাণ আহুতি দিয়া এই 10,000 অসমীয়া সৈনিক আজি শ্ৰদ্ধা নিবেদন কৰে আহোম সেনা অসমে। যে শিৱসাগৰৰ ঐতিহাসিক তলাতল ঘৰৰ প্ৰাংগণত আজি আহোম সেনাৰ উদ্যোগত এই মহান বীৰসকলক স্মৰণ কৰি আহোম সম্প্ৰদায়ৰ ৰীতি নীতিৰে মৃত্যুসকলৰ আত্মাৰ সদগতিৰ বাবে পূজা অৰ্চনা কৰে। লগতে দাবী কৰে যে আলাইবা ৰণৰ বিষয়ে অধ্যয়ন কৰাৰ, যাতে নতুন প্ৰজন্মই এই ৰণৰ বিষয়ে জানিব পাৰে। লগতে এই স্থানত আলাইবা ৰণৰ এখন উদ্যান বনাই উক্ত স্থানক অসমৰ এখন পৰ্যটনস্থলী হিচাপে গঢ় দিবলৈ অসম চৰকাৰৰ তথা অসমৰ মুখ্যমন্ত্ৰীলৈ আহ্বান জনায় আহোম সেনাই। আৰু 2 নম্বৰ খবৰটি হৈছে যে অসম মিজোৰাম সীমা সমস্যাক লৈ আজি মিজোৰামৰ ৰাজধানী আইজলত অনুষ্ঠিত হয় দুয়োখন ৰাজ্যৰ মন্ত্ৰী পৰ্যায়ৰ বৈঠকৰ পিছতে দুয়ো ৰাজ্যৰ প্ৰতিনিধিয়ে এক যুটীয়া বিবৃতিত স্বাক্ষৰ কৰে যে আইজল ক্লাবত অনুষ্ঠিত বৈঠকত এইবুলি সিদ্ধান্ত লোৱা হয় যে সীমা সমস্যা সন্দৰ্ভত দুয়োখন ৰাজ্যই কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ কাষ চাপিব আৰু গৃহ মন্ত্ৰালয়ে দিয়া বিধান মানি ল'ব। যে বৈঠকত অসমৰ হৈ অংশগ্ৰহণ কৰে মন্ত্ৰী অতুল বৰা আৰু অশোক সিংঘালে। যে মিজোৰামৰ হৈ অংশ লয় ৰাজ্যখনৰ গৃহমন্ত্ৰী লালচাম লিয়ানাই। বৈঠকৰ পিছত দুয়োখন ৰাজ্যই জাৰি কৰা বিবৃতিত 26 জুলাইত মিজোৰামৰ সীমান্তত প্ৰাণ আহুতি দিয়া অসম আৰক্ষীৰ জোৱানকেইজনৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰা হয়। যে লগতে আহতসকলৰ দ্ৰুত আৰোগ্য কামনা কৰা হয়। দুয়োখন ৰাজ্যই সীমান্তত শান্তি বহাল ৰখাৰ প্ৰসংগত সহমত ব্যক্ত কৰে যে শান্তিৰ স্বাৰ্থতে সীমান্ত অঞ্চল লৈ দুয়োখন ৰাজ্যই আৰক্ষী আৰু বন বিভাগৰ কোনো লোককে প্ৰেৰণ নকৰাৰ সিদ্ধান্ত লৈছে। তো এই আছিল আজি আমাৰ খবৰ। যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটোক ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো টিপি দিব, এনেকুৱা ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ।